আজি ফার্স্ট দেখিছো এনেকুৱা ট্রেন ষ্টেচনৰ ভিতৰতো কোনোবাই ফটোগ্রাফি কৰি থাকা ট্রেন ষ্টেচনটো দেখিবলে ইমান ধুনীয়া তাতে সেইকাৰণে ওয়েডিং ফটোগ্রাফি চলি আছে এইটো এটা ট্রেন ষ্টেচন এনেকুৱা মানে খতৰনাক ট্রেন ষ্টেচন এইটো মই শুনিছোঁ ষ্ট্ৰীট ফুডৰ কাৰণেও নিউয়ৰ্ক বহুত ফেমাছ মানে নিউয়ৰ্কত আহিলে ষ্ট্ৰীট ফুড খায়েই মানুহে আৰু ইমান দেখিছোঁ ষ্ট্ৰীট ফুডৰ দোকান এতিয়া এনে এখন দেখিছোঁ বম্বে স্পাইচি চিকেন বিৰিয়ানী ইয়াতে পূৰা বিৰিয়ানী দিয়া আৰু বহুতকেইটা আছে আৰু পূৰা মানুহে কিনি আছে ইয়াৰে মানুহে জাগাত যাম আৰু বুকুৰ ফ্ৰেণ্ড এজন আহিব তেওঁক লগ ধৰিম তেওঁলোকো ওচৰতে থাকে নিউ জাৰ্চি নামৰ ষ্টেটখনত থাকে নিউ জাৰ্চি আৰু নিউয়ৰ্ক একদম ওচৰে ওচৰি হয় তাৰ পৰা নিউয়ৰ্কত আজি ট্ৰেইনত উঠাৰ মজা অলপ পাছটো কি বস্তু এইটো নিউ জাৰ্চিলৈকে যায় ট্ৰেইন অঁ নিউ জাৰ্চিলৈকে যায় যোৱা ট্ৰেইন এইটো অ'কে ট্ৰেইনত ঘূৰি আহিছোঁ আমি মই ক'লোঁ যে এতিয়া আমি এখন বেলেগ ষ্টেটলৈকে গৈ আছোঁ ওচৰতে থকা ইয়াৰে আৰু ফাৰ্ষ্ট বহিছোঁ একেবাৰে বেলেগ নাই একে আমাৰ তাতে মেট্ৰ'ত যেনিবলৈকে বহি ইয়াতো ট্ৰেইনে পায় জাষ্ট মাত্ৰ গৈ আছোঁ আৰু ইয়াতে ট্ৰেইনৰ সুবিধাটো বহুত ভাল নিউয়ৰ্কত বহুত মানে ট্ৰেইনতে কভাৰ কৰিব পাৰি কিন্তু আমি আৰু কিন্তু জানিব লাগিব অলপমান তাৰ কাৰণে জানিলে বহুত এইটো চাবৱে ষ্টেচনবিলাক এনেকুৱা নিউয়ৰ্কৰ চব আণ্ডাৰগ্ৰাউণ্ড হয় এতিয়া মই কফি খাই আছোঁ নিউ জাৰ্চি আমি জাষ্ট ট্ৰেইনৰ পৰা নামিছোঁ নামি পেলাই সুধু আহিছে এবাৰ মই ভাবিছোঁ ডিনাৰ কৰা আৰু এতিয়া টাইম হোৱা নাই কাৰণ মাত্ৰ 6:50 হৈছে এতিয়া ডিনাৰ কৰিলে ৰাতি আৰু 11:30 বজালৈকে ভোকত মৰি যাম তো এতিয়া কফি আৰু ডাংকিনত আহিছোঁ ডাংকিনৰ কফি আৰু এইফালে ডিনাৰটো খাই আছোঁ মই যে আপোনালোকক কৈছিলোঁ বুবুৰ ফ্ৰেণ্ডক লগ ধৰিবলৈ আহিছোঁ এয়া হৈছে বুবুৰ ফ্ৰেণ্ড কাই ফ্ৰেণ্ড এয়া শ্ৰদ্ধা ভাবি অভিষেক ভয়া আৰু পাৰ্ট সিহঁতৰ বাচ্চা সৰু পাৰ্ট হাই পাৰ্ট হাই সিহঁতৰ মই আহাৰ পৰা একদম চায়ে আছে নতুন মানুহ দেখিছে যে তো দাদাহঁত থাকে নিউ জাৰ্চিত থাকে আপোনালোকক কিতনে দিন হয় ইয়াত নিউ জাৰ্চিত মানে তেওঁলোকে আমাক মাতিলে আমি যে ট্ৰেইন লৈ আহিলোঁ এই জাগাখিনি নিউ জাৰ্চিত আছে মই আকৌ কৈছোঁ কাৰণ মানে এখন বেলেগ ষ্টেট হৈ গ'ল সেইকাৰণে তাৰ পৰা এইটো পিয়েৰ হয় পিয়েৰৰ পৰা বহুত ধুনীয়া ভিউ দেখা পায় তো এই ভিউটো চাবলৈ আহিলোঁ আৰু দাদাহঁতকো লগ ধৰিব আছিলে তো সেইকাৰণে ইয়াতে আহিলোঁ মই এতিয়া আপোনালোকক দেখুৱাই আছোঁ ইয়াৰ পৰা কেনেকুৱা ভিউ দেখিছোঁ আমি চকুদি বেছি ভাল ভিউ দেখিছোঁ হয়তো কেমেৰাত সিমানটো কেপচাৰ নহ'বও পাৰে মই তথাপি ট্ৰাই কৰিছোঁ আপোনালোকক ধুনীয়াকৈ দেখুৱাবলৈ আৰু এইখন এতিয়া বলক মই আপোনালোকক লৈ যাম নিউয়ৰ্কত থকা এটা বেলেগ জেগালৈ খোজকাঢ়িয়ে আছোঁ আমি এতিয়া আৰু এতিয়া মই গৈ আছোঁ ৱৰ্ল্ডৰ এটা ফেমাছ টাৰ্মিনেল এইটো মানে ট্ৰেইন ষ্টেচন তো মানে পানী আছে অ ইয়াৰ এই ষ্ট্ৰীটৰ দোকান লাগিছে আমাৰ ফেঞ্চি বজাৰ দৰে ফেঞ্চি বজাৰ নিচিনা পুৰা দোকান লাগি গৈছে নিউয়ৰ্কৰ ষ্ট্ৰীটত এইবিলাক এনেকৈ দোকান তাৰপিছত আৰু এতিয়া সেই টাৰ্মিনেলত গৈছোঁ মানে ট্ৰেইন ষ্টেচন হয় সেইটো পূৰা একদম ফেমাছ ট্ৰেইন ষ্টেচন হয় তো কেনেকুৱানো কিহৰ কাৰণে ফেমাছ বলক চাই আহোঁ এতিয়া মই আহি পাইছোঁ ৱৰ্ল্ডৰ ফেমাছ এটা ট্ৰেইন ষ্টেচন যিটোৰ নাম হয় গ্ৰেণ্ড চেণ্ট্ৰেল টাৰ্মিনেল আৰু মই দেখুৱাই আছোঁ সেইটো বাহিৰৰ পৰা দেখিবলৈ কেনেকুৱা হয় এইটো আহ ভিতৰত যাওঁ তোমাৰ গাড়ী আহি আছে ইমান ধুনীয়া ট্ৰেইন ষ্টেচন মই দেখাই নাছিলোঁ একদম মানে মানে যিটো গ্ৰেণ্ড বুলি নাম দিছে ন একদম গ্ৰেণ্ডে হয় এইটো
আৰু এইটো 1913 তে এটো বনোৱা হয় তেতিয়াৰ পৰা এটো খোলা কৰিছে পাব্লিকৰ কাৰণে এই টার্মিনেলটো ওয়ার্ল্ডৰ টপ 10 ফেমাস টার্মিনেলৰ ভিতৰত আহে মোৰ চাৰিওফালে এনেকুৱা মই আকৌ এবাৰ দেখুৱাই দিছোঁ এখন ইউএছৰ ফ্লেগখন আৰু এইফালে আছে টিকেট কাউণ্টাৰবিলাক সেয়া কিবা কিবি ডিছপ্লে হৈ আছে কোনখন ট্ৰেইন কেতিয়া ক'ত যাব কিন্তু আমি ট্ৰেইনত নাযাওঁ এতিয়া আমি ট্ৰেইনত নাযাওঁ 5 মাইল আছে ত' এইখন ইয়াতে আৰু ইয়াতে আৰু ঘড়ী চিন্তা পাল আৰু ইয়াতে যে বয়সস্থ মানুহ আহিব নোৱাৰিব নেকি ন বহুত খোজকাঢ়িব বহুত খোজকাঢ়িব লাগে বয়সস্থ মানুহৰ কাৰণে বহুত দিগদাৰ হ'ব এইটো ষ্ট্ৰীটত আছোঁ যিটোৰ নাম আপোনালোকে সবেই জানে আৰু নিউয়ৰ্ক সেইটো কাৰণে বহুত ফেমাছ হয় আৰু এইটো হৈছে এই জেগাখিনি হৈছে এটা ফেমাছ জেগা গোটেই মানে ৱৰ্ল্ডত চিনি পোৱা এটা জেগা আৰু সেইটো হৈছে টাইম স্কুৱেৰ টাইম স্কুৱেৰটো কিমান ফেমাছ আৰু মই নকওঁ আপোনালোকক জাষ্ট ইয়াৰে মাত্ৰ ভাইবটো দেখুৱাওক এইবিলাকে পূৰা এড দি আছে ইয়াতে এনেকৈ এড দি আহি থাকে বিল্ডিংবিলাকতে এতিয়া ইয়াতে ষ্ট্ৰীটত বহি খাই আছোঁ এনেকৈ